বাক্সাৰ খাৰিজা বিজনীত বন্যাৰ্তৰ মাজত বৰপেটা ৰোড ব্যৱসায়ী সন্থাৰ খাদ্য আৰু বিভিন্ন সামগ্ৰী বিতৰণ। ধাৰাসাৰ বৰষুণৰ ফলত বেকিনৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত বাক্সা জিলাৰ বিভিন্ন অঞ্চল বানৰ কবলত পৰিছে। আজি বৰপেটা ৰোড পৌৰসভা বজাৰ ব্যৱসায়ী সন্থাৰ এটি দলে বাক্সাৰ খাৰিজা বিজনী মৌজাৰ পূব খাৰিজা বিজনী এম ই স্কুলৰ আশ্ৰয় শিবিৰত উপস্থিত হৈ বানাক্ৰান্তৰ মাজত তিৰপাল, চিৰা, মুড়ি, বিস্কুট, কাপোৰ আদি অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰে। সাংবাদিকৰে হোৱা বাৰ্তালাপত বন্যাৰ্তৰ কষ্ট লাঘৱ কৰাৰ বাবেই এই পদক্ষেপ গ্ৰহণ কৰা বুলি বৰপেটা ৰোড ব্যৱসায়ী সন্থাই জানিবলৈ দিয়ে। খাৰিজা বিজনীৰ পৰা জাহিদুল ইছলামৰ প্ৰতিবেদন, পাব্লিক প্ৰেছ। গোটেই অসমত যি ধাৰাসাৰ বৰষুণ, এই বৰষুণৰ ফলত আমাৰ অসমৰ বিশেষকৈ বেছিভাগ জিলাতে মানে বানপানীৰ কবলত পৰিছে। আৰু এই বানপানীৰ কবলত পৰা মানে দুখীয়া মানুহবিলাকৰ মানে আমি খাদ্য অনুযায়ী আমাৰ বৰপেটা ৰোড পৌৰসভা বজাৰ ব্যৱসায়ী সন্থাৰ তৰফৰ পৰা আমি কিছু আৰ্থিক সাহায্য মানে পূব খাৰিজা বিজনীত মানে যিসকল বানগ্ৰান্ত ৰাইজ আহি ইয়াত উপস্থিত হৈ আছিল তেওঁলোকক আমি সাহায্য দিয়াৰ কাৰণে ওলাইছোঁ। আৰু তেওঁলোকৰ কাৰণে আমি তিৰপাল লৈ আহিছোঁ আৰু আপোনাৰ বিস্কুট, চিৰা, মুড়ি লগতে কাপোৰ কানি যিখিনি আমাৰ সাহায্য অনুযায়ী বৰপেটাৰ পৌৰসভাৰ ব্যৱস্থাৰ পৰা আমি যোগান ধৰিবলৈ চেষ্টা কৰিছোঁ আৰু দি আছোঁ আজি। আৰু আমাৰ বৰপেটাৰ পৌৰসভাৰ সভাপতি শ্ৰী বিজয় পাল ডাঙৰীয়াৰ মানে আপ্ৰাণ চেষ্টা আৰু আমিও সহযোগ কৰিছোঁ। এই সহযোগৰ ফলত আজি আমি এইখিনি দিবলৈ সক্ষম হৈছোঁ। আৰু বহুতো আহিছে বৰপেটাৰ পৌৰসভা বজাৰ ব্যৱসায়ী তৰফৰ পৰা। আমাৰ ইয়াৰ উপসভাপতি ৰাজকুমাৰ দা আছে আৰু আমাৰ সহকাৰী সম্পাদক তথা আমাৰ মোৰ আৰু বিশেষকৈ এইখিনিৰ লগত মোৰ সহায় কৰিছে বাক্সা ডিষ্ট্ৰিক্টৰ মানে সভাপতি মিনাজুল ইব্ৰাহিমে। আৰু তেওঁলোকে আমাক যথেষ্ট এইখিনি জেগা দেখুৱাই দিছে। আৰু উত্তৰ অঞ্চলত মানে এইটোৱে এটা মানে আশ্ৰয় শিবিৰ আছিল আৰু সেইকাৰণে ইয়াত মানে এই আশ্ৰয় শিবিৰত মানে বান সাহায্য দিয়াৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ।